আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটক বিদায় জনালে ইংলেণ্ডৰ বিশ্বকাপ বিজয়ী অধিনায়ক ইয়ন মৰ্গানে। মঙলবাৰে এক বিবৃতিযোগে এই ঘোষণা তাৰকা ক্ৰিকেটাৰজনৰ। 35 বছৰীয়া ক্ৰিকেট বিশ্বৰ মহাতাৰকা ইয়ন মৰ্গান, তেওঁৰ অধিনায়কত্বতে ইংলেণ্ডে লাভ কৰিছে বিশ্বকাপ জয়ৰ সোৱাদ। কিন্তু এইগৰাকী মহাতাৰকাই ল'লে এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত। আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটৰ পৰা অৱসৰ ঘোষণা কৰিলে মৰ্গানে। ইংলেণ্ড এণ্ড ৱেলছ ক্ৰিকেট বৰ্ডে মৰ্গানৰ অৱসৰৰ কথা নিশ্চিত কৰিছে। উল্লেখযোগ্য যে বাহুতীয়া বেটছমেনজনে বিগত এবছৰ ধৰি ফিটনেছ আৰু ফৰ্মৰ সমস্যাৰ সৈতে যুঁজি আছিল। তেওঁক লৈ ব্ৰিটিছ সংবাদ মাধ্যমতো ব্যাপক চৰ্চা হৈছিল। সংবাদ মাধ্যমত কোৱা হৈছিল যে অতি সোনকালেই হয়তো মৰ্গানে অৱসৰ ল'ব। ইয়াৰ মাত্ৰ এদিন পাছতেই এই খবৰ সঁচা প্ৰমাণিত হ'ল। ইংলেণ্ডৰ তাৰকা ক্ৰিকেটাৰগৰাকীয়ে মঙলবাৰে ECBলৈ জাৰি কৰা এক বিবৃতিত উল্লেখ কৰিছে এনেদৰে, সুস্থিৰভাৱে বিবেচনা কৰাৰ পাছত মই আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটৰ পৰা অৱসৰ ঘোষণা কৰিছোঁ। এইটো নিশ্চিতভাৱে সহজ সিদ্ধান্ত নহয়, কিন্তু মই নিশ্চিত যে অৱসৰ গ্ৰহণ কৰাৰ এয়া উপযুক্ত সময়। উল্লেখযোগ্য যে মৰ্গানৰ 13 বছৰীয়া আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট কেৰিয়াৰত অৰ্জন কৰিছে বহু সফলতা। ইয়ন মৰ্গানে 2টা ICC খিতাপ জয় কৰিছে। 2010 বৰ্ষত T20 বিশ্বকাপ জয়ী দলৰ অন্যতম সদস্য আছিল এইগৰাকী ক্ৰিকেটৰ মহাতাৰকা। মৰ্গানৰ অধিনায়কত্বতে 2019 বৰ্ষত প্ৰথমবাৰৰ বাবে এদিনীয়া ফৰ্মেটত ইংলেণ্ডে বিশ্ব চেম্পিয়নশ্বিপৰ খিতাপ দখল কৰিছে। এক কথাত তেওঁৰ অৱদানতে ইংলেণ্ডে আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটত সৃষ্টি কৰিছিল ইতিহাস। এনে এগৰাকী দুৰ্দান্ত বেটছমেনৰ অৱসৰৰ ঘোষণাই বিশ্বৰ কোটি কোটি অনুৰাগীক আশাহত কৰিলেও মৰ্গানে যেন বুজাব বিচাৰিছে অৱসৰৰ বাবে এয়াই উপযুক্ত সময়। আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটত তেওঁৰ বেটিং তাণ্ডৱ আৰু অধিনায়কত্বক নাপাহৰে ইংলেণ্ডৰ ক্ৰিকেট প্ৰেমী তথা বিশ্ববাসীয়ে। ইয়ন মৰ্গান ক্ৰিকেট বিশ্বৰ উদিত ক্ৰিকেটাৰৰ বাবে হৈ ৰ'ব পথ প্ৰদৰ্শক তথা অনুপ্ৰেৰণাৰ উৎস। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।